নমস্কার, আপুনি চাই আছে দ্রুত সংবাদ। মই জয়ন্ত মাধব গোস্বামী। অসম বিধানসভার বাজেট অধিবেশনের আজি চতুর্থটো দিন। চতুর্থ দিনের কার্যসূচীত সদনত উত্থাপন করা হব কেইবাখনো বিধেয়ক। অধিবেশনের প্রথম দিনের পরাই সদনত বিরোধীর উত্তাল প্রতিবাদ। চতুর্থ দিনও উত্তপ্ত হওয়ার সম্ভাবনা সদনের পরিবেশ। আজি প্রকাশ পাব অসমৰ চূড়ান্ত ভোটার তালিকা। লোকসভা নির্বাচনের আগ মুহূর্তত চূড়ান্ত ভোটার তালিকা প্রকাশ। রাজ্যিক নির্বাচন আয়োগের চূড়ান্ত ভোটার তালিকাত প্রায় 2,44,00,000 ভোটারের নাম সন্নিবিষ্ট। সমষ্টি পুনর্গঠনের পাছত প্রথমবার প্রকাশ হব চূড়ান্ত ভোটার তালিকা। বিগত বর্ষের 8 ডিসেম্বর প্রকাশ পাইছিল খসড়া ভোটার তালিকা। খসড়া তালিকাত আছিল 2,43,02,460 জন লোকের নাম। ইয়ারে পুরুষ ভোটার 1,22,12,483 জন, মহিলা ভোটার 1,20,89,567, তৃতীয় লিঙ্গর ভোটার 408, মুঠ 28,645 ভোট কেন্দ্রের বাবে প্রকাশ পাব ভোটার তালিকা। পূর্বর তুলনাত ভোটারের সংখ্যা বৃদ্ধি 0.8%। রাজ্য কঁপাই যাওয়া দেরগাঁওর বালিজানের পথ দুর্ঘটনার তদন্ত অব্যাহত। দেরগাঁও থানাত সোধা পোছা পথ নির্মাণকারী সংস্থার 4 বিষয়াক। পথ নির্মাণকারী সংস্থার ভুলের বাবে সংঘটিত হওয়া দুর্ঘটনাত মৃত্যু হয়েছিল 12 জনক লোকের। নিম্নমানের কাম আর উপযুক্ত সাংকেতিক চিহ্ন সম্বলিত সাইনবোর্ডের বিসঙ্গতির বাবেই দুর্ঘটনা সংঘটিত হওয়ার অভিযোগ উত্থাপিত হয়েছে। থানাত উপস্থিত হওয়া সংস্থাটির দলক বালিজানের ঘটনাস্থলী লৈ যায় আরক্ষী। কোম্পানির বিষয়ববীয় নৎসাত করেছে পথর বিসঙ্গতির অভিযোগ। কাছাড়ত পুনের বৃহৎ পরিমাণের হেরোইন জব্দ। লক্ষিমপুরের ফুলর তলত জব্দ প্রায় 5 কোটির হেরোইন। হেরোইন সহ গ্রেপ্তার এগারী মহিলাক 50টা সাবোনের বাকসত আনিছিল 700 গ্রাম হেরোইন। বিগত দুমাহত কাছাড়ত কেইবাবারও জব্দ হয়েছে কেইবা কোটি টাকার হেরোইন। চুবুরিয়া, মণিপুর, মিজোরামের পর সঘনাই কাছাড় হয়ে অসমলৈ সরবরাহ হয়ে আছে কোটি কোটি টাকার ড্রাগস। আমেরিকাত ইজনের পিছত সিজন ভারতীয় ছাত্রর মৃত্যু। এইবার ইন্ডিয়ানাত আরও এজন ভারতীয় ছাত্রর মৃত্যু। মৃত্যু হওয়া ছাত্রজনের নাম সমীর কামাত। পার্ডিউ বিশ্ববিদ্যালয়ের গবেষক ছাত্র আছিল কামাত। সোমবারে সন্ধিয়া প্রায় 5 বজাত উদ্ধার হয় কামাথর মৃতদেহ। মেকানিক্যাল ইঞ্জিনিয়ারিংয়ের ছাত্র আছিল সমীর কামাত। নীল আচার্য নামের আন এজন ছাত্রর মৃত্যু হয়েছিল কিছুদিন পূর্বে। চলিত বর্ষত এই পর্যন্ত আমেরিকাত 5 গৰাকী ভারতীয় নাইবা ভারতীয় মূলের ছাত্রর মৃত্যু হয়েছে। কাইলৈৰ পৰা শ্রীমন্ত শঙ্করদেব সংঘর 93 সংখ্যক অধিবেশন। 700 বিঘা ভূমিক সামৰি 50 লক্ষাধিক ধর্মপ্রাণ রাইজক আদরিবর বাবে ব্যাপক প্রস্তুতি। দ্বিতীয় বৈকুণ্ঠপুরীত পরিণত হব রঙিয়ার হাতী খোলা পথার। 50 লক্ষাধিক ধর্মপ্রাণ রাইজক আদরের সম্পূর্ণ করে তোলা হয়েছে শ্রীমন্ত শঙ্করদেব সংঘর অধিবেশনস্থলী। দিনে নিশায় শ্রমদান করে আছে কেইবা সহস্রাধিক লোকে। ইতিমধ্যে 90% কাম সম্পূর্ণ হয়েছে অধিবেশনস্থলীত। রঙিয়ার শঙ্কর সংঘর অধিবেশনত 308টা চৌকাৰে সাজু রান্ধনীশাল। থাকিব 110টা শিবির। একেলগে আহার গ্রহণ করব 10,000 ভক্তই অধিবেশনলৈ বুলি অসমৰ ভিন্ন প্রান্তর পৰা আগমন ঘটিছে ভকত বৈষ্ণৱৰ। জুনমণি ৰাভৰ মৃত্যুক লৈ CBI চূড়ান্ত প্রতিবেদন দাখিল করলেও তদন্ত চলিব নগাঁও আরক্ষীর 15 বিষয়া জোয়ানের বিরুদ্ধে। সমগ্র গোচরট কর্তব্যত গাফিলতি করার এই 15 বিষয়া জোয়ানের বিরুদ্ধে চলিব তদন্ত। CBI দলে কর্তব্যত গাফিলতি আর আহ্বান পাইছে নগাঁও আরক্ষীর বিরুদ্ধে। মিজোরাম লোকসেবা আয়োগের পরীক্ষাত প্রতিবন্ধী যুবতীর কৃতকার্যতা। লোকসেবা আয়োগের পরীক্ষাত উত্তীর্ণ হওয়া প্রথমগৰাকী মহিলা হিসাবে পরিগণিত হয়েছে লালং গাই হাওয়ামি নামের যুবতীগী। কোনো আনুষ্ঠানিক প্রশিক্ষণ নোলাকয়ে লোকসেবা আয়োগের পরীক্ষাত উত্তীর্ণ হয়েছে লালং গাই হাওয়ামি। 17 বছর বয়সত দৃষ্টিশক্তি হেরুয়াইছিল যুবতীগী। চকুর এক জটিল রোগত ভোগার বাবে দৃষ্টিশক্তি হেরুয়াইছিল যুবতীগী। ব্রেইলি সংস্করণের কিতাব হাতত তুলি লওয়ার ন রূপত জিলিকি উঠিল লালং গাই হাওয়ামি। আলফা স্বাধীনরে আলোচনা প্রক্রিয়া আগবাবলে অসমৰ লগতে কেন্দ্রীয় সরকারক আহ্বান। অধুনা লুপ্ত আলফা নেতা অনুপ চেতিয়া ওরফে গোলাপ বরুয়ার। মণিপুরত অশ্বারোহণ প্রতিযোগিতাত উপস্থিত থকা নেতাগৰাকীয়ে দোহারিলে বহুদিন ধরে জনায় অহা আহ্বান। অসমৰ দৰে মণিপুৰতো অনুপ্ৰৱেশকাৰীৰ বাবে ভূমিপুত্ৰসকল সংকটত পৰা বুলি ক'লে অনুপ চেতিয়াই। অসমত অসমীয়াৰ দৰে মণিপুৰত মেইটেই লোক ক্ৰমে সংখ্যালঘুত পৰিণত হোৱা বুলি মন্তব্য কৰিলে অধুনালুপ্ত আলফা নেতাগৰাকীয়ে। অসমত পুনৰ চাইবাৰ অপৰাধী চক্ৰৰ জাল। 3 মাহত চক্ৰটোৱে লুটিলে কোটি কোটি টকা। এইবাৰ আমেৰিকাৰ ব্লেকষ্টোন নামৰ কোম্পানীটোক নকল কৰি প্ৰবঞ্চক চক্ৰই তৈয়াৰ কৰি লোৱা এটা অবৈধ এপত অনলাইন যোগে বিনিয়োগ কৰি অসমৰ প্ৰায় 7,500 লোকে হেৰুৱাবলগীয়া হৈছে কোটি কোটি টকা।
অসমত অচিৰেই বলবৎ হ'ব ইউ চি চি উত্তৰাখণ্ডৰ পিছত অসমতো বলবৎ হ'ব ইউ চি চি চলিত বিধানসভা অধিৱেশনতে উত্থাপন হ'ব ইউ চি চি বিধেয়ক ইউ চি চি বলবৎ হোৱা দ্বিতীয়খন ৰাজ্য হোৱাৰ দিশে অসম বিজেপি প্ৰধানমন্ত্ৰী মোদীয়ে বাৰম্বাৰ কৈ আহিছে ইউ চি চিৰ কথা দহ ফেব্ৰুৱাৰীত কেবিনেটত ইউ চি চি বিধেয়কক লৈ প্ৰস্তাৱ অসমতো এক দেশ এক আইন অচিৰেই প্ৰণয়ন হ'ব সম নাগৰিক সংহিতা এতিয়াৰে পৰা ধৰ্মৰ ভিত্তিত আইনৰ ব্যৱস্থা নাথাকিব সকলো নাগৰিকৰ বাবে একেখনেই আইন হ'ব ইউ চি চি হ'লে নাথাকিব মুছলিম পাৰ্চনেল ল আৰু হিন্দু ল ব্যৱস্থা ৰাজ্যত চলিত বাজেট অধিৱেশনতে উত্থাপন হ'ব বহু বিবাহ প্ৰতিৰোধী বিধেয়ক বহু বিবাহক লৈ দহ ফেব্ৰুৱাৰীৰ কেবিনেট বৈঠকত লোৱা হ'ব চূড়ান্ত সিদ্ধান্ত মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই পূৰ্বেই ঘোষণা কৰিছিল বিধেয়ক উত্থাপনৰ কথা ৰাজস্থানতো দাখিল হ'ব সম নাগৰিক সংহিতা পৰৱৰ্তী বিধানসভাত উত্থাপন হ'ব বিধেয়কখন 2024 লোকসভা নিৰ্বাচনৰ পাছত হ'বলগীয়া বিধানসভা অধিৱেশনত দাখিল হ'ব বিধেয়কখন ৰাজস্থানৰ মুখ্যমন্ত্ৰীয়ে প্ৰকাশ কৰিলে এই কথা ৰাজ্যসভাত প্ৰধানমন্ত্ৰী মোদীৰ ভাষণ লোকসভাৰ দৰে ৰাজ্যসভাতো বিৰোধীক তোলা ধুনা মোদীৰ আগন্তুক নিৰ্বাচনত পুনৰ বিজেপিৰে চৰকাৰ হ'ব বুলি ঘোষণা প্ৰধানমন্ত্ৰীৰ বিৰোধীক তীব্ৰ সমালোচনা কংগ্ৰেছ ৰাষ্ট্ৰ বিৰোধী শক্তিক উদঙনি দিয়া বুলি কংগ্ৰেছৰ বিৰুদ্ধে ক্ষোভ কংগ্ৰেছে অবিচিক প্ৰাপ্য মৰ্যাদা নিদিলে কংগ্ৰেছে ভাষাৰ ভিত্তিত দুভাগ কৰিছে জনসাধাৰণক কংগ্ৰেছে গণতন্ত্ৰৰ কণ্ঠ ৰুদ্ধ কৰিছিল কংগ্ৰেছে বহু নিৰ্বাচনত চৰকাৰ ভংগ কৰিছিল কংগ্ৰেছে দেশৰ মাটি শত্ৰুক এৰি দিছিল মোদীৰ গেৰাণ্টিক লৈ প্ৰশ্ন কৰাৰ কংগ্ৰেছৰ অধিকাৰ নাই বুলি কটাক্ষ মোদীৰ পি আই চিউৰ প্ৰতি বিনিয়োগকাৰীৰ ভৰসা বাঢ়িছে 2014ত পি আই চিউ আছিল 234টা আমাৰ 10 বছৰত পি আই চিউ নেট সম্পদ 17 লাখ কোটিলৈ বৃদ্ধি বুলি বাজেট অধিৱেশনত মন্তব্য প্ৰধানমন্ত্ৰী মোদীৰ ৰাজহুৱা খণ্ডৰ উদ্যোগক লৈ কংগ্ৰেছে ভ্ৰম বিয়পাব বিচাৰিছে নিউজ 18ৰ হাতত পৰিছে গণেশগুৰিৰ হত্যাকাণ্ডৰ চি চি টিভিৰ ভিজুৱেল চি চি টিভিৰ ভিজুৱেলত স্পষ্ট ইকৰাম হত্যাকাণ্ডৰ অভিযুক্তৰ মুখমণ্ডল ইতিমধ্যে আৰক্ষীৰ জালত এটা অভিযুক্ত পলাতক হত্যাকাৰীৰ সন্ধানত দিছপুৰ আৰক্ষীৰ অভিযান অব্যাহত মহানগৰীৰ সচলত সদৌ তিৱা ছাত্ৰ সন্থা সদৌ তিৱা সুৰক্ষা সমিতি আৰু তিৱা মহিলা পৰিষদৰ প্ৰতিবাদী কাৰ্যসূচী অতি শীঘ্ৰেই সাংবিধানিক মৰ্যাদা প্ৰদান কৰাৰ লগতে বিত্তীয় বিধায়িনী আৰু প্ৰশাসনিক সকলো শক্তি দিয়াৰ দাবীত প্ৰতিবাদ সাধাৰণ নিৰ্বাচনৰ পূৰ্বে পাকিস্তানত বোমা বিস্ফোৰণ বিস্ফোৰণত 22জনৰ মৃত্যু আহত বহু লোক নিৰ্বাচনৰ আগে আগে দুটাকৈ বিস্ফোৰণ সংঘটিত হয় পাকিস্তানৰ বেলুচিস্তান প্ৰদেশত আজি পাকিস্তানৰ সাধাৰণ নিৰ্বাচন প্ৰথমটো বিস্ফোৰণত 14জন লোকৰ মৃত্যু পিশিন জিলাৰ এজন নিৰ্দলীয় প্ৰাৰ্থীৰ কাৰ্যালয়ৰ সমীপত সংঘটিত প্ৰথমটো বিস্ফোৰণ দ্বিতীয়টো বিস্ফোৰণ সংঘটিত হয় কিলা চাইফুল্লাহ জিলাত এতিয়ালৈকে কোনো সংগঠনে স্বীকাৰ কৰা নাই বিস্ফোৰণৰ দায়িত্ব বহু চৰ্চিত আৰক্ষী বিষয়া জুনমণি ৰাভাৰ মৃত্যুৰ ঘটনাৰ ফাইনেল ৰিপৰ্ট দাখিল পুৱাই নগাঁৱত উপস্থিত হৈছিল চি বি আইৰ এটা দল দীৰ্ঘদিনীয়া তদন্তৰ অন্তত চি বি আইয়ে দাখিল কৰে জুনমণি ৰাভাৰ ঘটনাৰ ফাইনেল ৰিপৰ্ট দীৰ্ঘদিনীয়া তদন্তৰ অন্তত অৱশেষত উন্মোচিত হ'ল জুনমণি ৰাভাৰ মৃত্যুৰ কাৰণ হত্যা নহয় জুনমণি ৰাভাৰ দুৰ্ঘটনাতহে মৃত্যু হৈছিল চি বি আইয়ে দাখিল কৰা ফাইনেল ৰিপৰ্টত উল্লেখ কৰা হৈছে এই কথা ৰাজ্যত সংঘটিত হৈছে ভয়ংকৰ বিত্তীয় কেলেংকাৰী পোহৰলৈ আহিছে 65 কোটি টকাৰ জালিয়াতিৰ তথ্য মটক স্বায়ত্তশাসিত পৰিষদত সংঘটিত এই বৃহৎ কেলেংকাৰী কেলেংকাৰীৰে জড়িত বিখ্যাত স্থপতিবিদ খুজদীপ বানচালক দিল্লীত গ্ৰেপ্তাৰ 2022 চনত সংঘটিত হৈছিল বৃহৎ বিত্তীয় জালিয়াতি জালিয়াতিৰে জড়িত দুই অভিযুক্ত খুজদীপ বানচাল আৰু ভাতৃক দিল্লীৰ পৰা গ্ৰেপ্তাৰ দেশৰ বিখ্যাত স্থপতিবিদ খুজদীপ বানচাল দিল্লী আৰক্ষীৰ বিশেষ দলে গ্ৰেপ্তাৰ কৰে বানচাল ভাতৃদ্বয়ক মৰাণৰ বিশাল মাৰ্কেটৰ সন্মুখত ভয়ংকৰ পথ দুৰ্ঘটনা পথৰ কাষেৰে গৈ থকা দুগৰাকী নাৰ্ছক খুন্দা ডি আই বাহনৰ কথম্পি প্ৰাণ ৰক্ষা বীণাপাণী গগৈ আৰু বিমলা বিশ্বকৰ্মা নামৰ নাৰ্ছ দুগৰাকীয়ে বঙাইগাঁৱৰ সৃজনগ্ৰামৰ ঐতিহাসিক ৰঘুনাথ মন্দিৰত চুৰিকাণ্ড চোৰে লুটি নিলে সোণৰ অলংকাৰসহ প্ৰায় 16 লাখ টকাৰ সম্পত্তি পূৰ্বেও নামনি অসমৰ প্ৰসিদ্ধ মন্দিৰটোত হৈছিল চুৰিকাণ্ড চুৰিকাণ্ডক লৈ সমগ্ৰ অঞ্চলটোত তীব্ৰ চাঞ্চল্য ৰামৰ সেউজীয়া মূৰ্তিৰ বাবে বিখ্যাত ৰঘুনাথ মন্দিৰ মুখ্যমন্ত্ৰী ডঃ হিমন্ত বিশ্ব শৰ্মায়ো দৰ্শন কৰিছিল ৰঘুনাথ মন্দিৰ মুখ্যমন্ত্ৰীৰ নিৰ্দেশত মন্দিৰটোত চলি আছে কেইবাটাও প্ৰকল্পৰ কাম মন্দিৰটোত উপযুক্ত নিৰাপত্তাৰ ব্যৱস্থাৰ দাবী স্থানীয় ৰাইজৰ লাটমণ্ডল আৰফত আলম বৰাৰ ঘৰত অভিযান আজাৰাৰ হাটখোৱাপাৰাৰ ঘৰত দুৰ্নীতি নিবাৰকৰ অভিযান ঘোষ লৈ হাতেলোতে গ্ৰেপ্তাৰ হৈছিল লাটমণ্ডল আৰফত আলম বৰা হোটেলৰ পৰা হাতেলোতে ধৰা পৰিছিল আৰফত তন্ন তন্নকৈ পৰীক্ষা ঘৰৰ সকলো আচবাব নদোৱা ৰাজচক্ৰ বিষয়াৰ কাৰ্যালয়ৰ লাটমণ্ডল আৰফত
রূপহী হাতত সুদখুরক বিচারি আরক্ষীর অভিযান। সুদখুরর তালিকা লৈ আরক্ষী গাঁয়ে গাঁয়ে চলাইছে অভিযান। সুদত টকা দি হারাশাস্তি করার অভিযোগ লাভ করেছিল আরক্ষী। সুদখুরর বিরুদ্ধে রূপহী হাত আরক্ষী চলাইছে প্রথমটো অভিযান। মরিগাঁওত 16টাকৈ সাইবার অপরাধী গ্রেপ্তার। ময়রাবাড়ী আর লাহুরীঘাট আরক্ষী থানার অন্তর্গত বোয়ালগুড়ি, ভেলোগুড়ি, হাফকাটি, ময়রাবাড়ী, লাহুরীঘাট আদি অঞ্চলের 16টা সাইবার অপরাধী গ্রেপ্তার আরক্ষীর। সাইবার অপরাধী কেটোর জব্দ 33 পান কার্ড, বিভিন্ন ব্যাংকের 29 পাসবুক, 66 এটিএম কার্ড, 44 আধার কার্ড, 107 সিম কার্ড, 39 মোবাইল হ্যান্ডসেটকে ধরে বিভিন্ন আপত্তিজনক নথিপত্র। আরক্ষীয়ে জব্দ করে নগদ 1,15,000 টাকা। ইয়ার পূর্বেও বোয়ালগুড়ির সিরাজুল ইসলাম একই গোচরত গ্রেপ্তার হয়েছে। কণমানিসহ শিক্ষক দম্পতিক গাঁও ত্যাগর নির্দেশ। জামুগুড়িহাটর নন্দিকেশ্বর গাঁত অমানবীয় ঘটনা। এই নির্দেশ চিলাবন্ধা ব্রাহ্মণ সমাজের দূর সম্পর্কীয় যুবতীক বিবাহ পতার বাবেই এই নির্দেশনা। ইয়ার পূর্বে 5 বছর এঘরিয়া করে থাকা হয়েছিল পরিয়ালটক। 80 বছরীয় রুগিয়া মাতৃক অসহায় পরিয়ালটো আছে এটি কণমানি কন্যা সন্তান। ব্রাহ্মণ সমাজের ধর্মীয় গোড়ামীক বিরূপ প্রতিক্রিয়া। রাজ্যত আগন্তুক 3-4 দিনের প্রচণ্ড বরষুণের আগজাননী। বর্ঝাস্থিত আঞ্চলিক বতর্বিজ্ঞান কেন্দ্রের আগজাননী। রাজ্যের 10 জেলাত ইয়েলো এলার্ট জারি। মরিগাঁও, নগাঁও, কার্বি আংলং, পশ্চিম কার্বি আংলং, হোজাই, ধেমাজি, চৰাইদেউ, তিনিচুকীয়া, ডিমাহাসাও, ডিব্রুগড়ত ইয়েলো এলার্ট। গাঁও পঞ্চায়েতের সভাপতি পদত বাংলাদেশী সন্দেহত হাইলাকান্দির ধলসেরা বিলাইপুর গাঁও পঞ্চায়েতের সভাপতি আহমেদ হুসেন বরভূঞা গ্রেপ্তার। আহমেদ হুসেনক সহায় করার বাবে অধিবক্তা কাজী আবু রায়হানকো গ্রেপ্তার। ভোটার তালিকা জালিয়াতির সন্দেহত গ্রেপ্তার দুয়োকে। 1966 চনের ভোটার তালিকার সার্টিফাইড কপি জালিয়াতি করার প্রমাণ লাভ করেছে আরক্ষীয়ে। গ্রেপ্তার হওয়া আহমেদ হুসেন বরভূঞা ধলসেরা বিলাইপুর গাঁও পঞ্চায়েতের সভাপতি। যোরহাটত সংঘটিত চাঞ্চল্যকর ঘটনা। সুদখুরর অত্যাচার সহিব নারী আত্মহত্যা এজন ব্যবসায়ীর। নিজের ব্যবসায়িক প্রতিষ্ঠানের ভিতরতে চিপ লৈ আত্মহত্যা কিশোর বরঠাকুর নামের ব্যবসায়ীজনের। ধন বিচারি মানসিক অত্যাচার চলার অভিযোগ ব্যবসায়ীজনক। ধারলৈ লওয়া টাকা উভতাই দিব নারী তীব্র মানসিক চাপের সম্মুখীন হয়েছিল ব্যবসায়ীজন। টাকা উভতাই বিচারি সঘনাই মানসিক অত্যাচার চলাইছিল সুদখুর ব্যবসায়ীয়ে। এজন সুদখুরের ধারলৈ লৈছিল 80,000 টাকা। নিশা কাছাৰৰ হাল গঙ্গাত ডকাইতি কাণ্ড। 12 জনীয়া বন্দুকধারী দলের ডকাইতি ব্যবসায়ীর ঘরত। বিকাশ রয় নামের ব্যবসায়ীজনের ঘর প্রবেশ করে ডকাইতর দলটোয়ে 12 লাখ টাকা সহ সোনার অলঙ্কার লুটি লয়। কামরূপ মহানগর জেলা আয়ুক্ত কার্যালয়ের বাহন চুরি। মহানগরীর সহকারী আয়ুক্তর বলেরো বাহন চুরি। প্রধানমন্ত্রীর জনসভার আগদিনা জয়ানগরের চুরি হয় বাহন। 3 ফেব্রুয়ারীর এই ঘটনা সন্দর্ভত দিসপুর আরক্ষী থানা রুজু হয়েছে গোচর। দ্রুত সংবাদ অব্যাহত রাখিম, লৈছো এটা বাণিজ্যিক বিরতি। ভারতের গৌরব গোটেই বিশ্বতেই, ইয়ার সম্মান স্ট্রং মানে মাইথন স্টিল। তজুত প্রার্থীর নাম সন্নিবিষ্ট হব। ব্যুরো রিপোর্ট, News18 অসম নর্থ ইস্ট। লোকসভা নির্বাচনের সাজু শাসকীয় বিজেপি। দেওবারে খানাপাড়াত প্রধানমন্ত্রী নরেন্দ্র মোদিয়ে এইখন বিশাল জনসভাত অংশগ্রহণ করে উত্তর পূবত বজালে নির্বাচনী রণসিংহা। এই নির্বাচনী রণসিংহা বজোৱাৰ পিছতে নতুন দিল্লীত শাসকীয় বিজেপিয়ে আয়োজন করেছে রাষ্ট্রীয় পর্যায়ত দলটোৰ এক সম্মিলন। 17 আৰু 18 ফেব্রুয়ারীত নতুন দিল্লীত অনুষ্ঠিত হব বিজেপির রাষ্ট্রীয় সম্মিলন। এই রাষ্ট্রীয় সম্মিলনত উপস্থিত থাকিব প্রধানমন্ত্রী নরেন্দ্র মোদী, রাষ্ট্রীয় সভাপতি জেপি নড্ডার পৰা আৰম্ভ কৰি সকলো মন্ত্রী দলের রাষ্ট্রীয় নেতৃত্ব। দলীয় সূত্রে সদরি করা মতে দলের মুখ্য কার্যালয়ত অনুষ্ঠিত হবলগীয়া এই সম্মিলনের এদিন পূর্বে বিজেপির রাষ্ট্রীয় বিষয়ববীয়ার বৈঠকের দিন ধার্য করা হয়েছে। এই সম্মিলনলৈ সাধারণ সম্পাদক, পুষর আহ্বায়ক, সকলো মর্চা, পৌর নিগম, পৌরসভা, নগর পঞ্চায়েত, জিলা পঞ্চায়েতের সভাপতিসকলক আমন্ত্রণ জানানো হয়েছে। লগতে রাষ্ট্রীয় কার্যনির্বাহক, রাষ্ট্রীয় পরিষদের বিষয়ববীয়া, সমগ্র দেশের জিলা সভাপতি, জিলা প্রভারী, লোকসভার দায়িত্বত ক্লাস্টার ভারপ্রাপ্ত, লোকসভার আহ্বায়ক, লোকসভা সম্প্রসারণকারী,
অনুশাসন সমিতি, বিত্ত সমিতি, ৰাজ্যৰ মুখ্য মুখপাত্ৰ, মিডিয়া চেলৰ আহ্বায়ককে ধৰি বিভিন্ন পৰ্যায়ৰ আই টি চেলৰ বিষয়াসকলকো দুদিনীয়া অধিৱেশনলৈ আমন্ত্ৰণ জনোৱা হৈছে। মুঠতে এতিয়া সাজু শাসকীয় বিজেপি। ইপিনে লোকসভা নিৰ্বাচনৰ বাবে চলিত মাহতেই বিজেপিয়ে প্ৰকাশ কৰিব প্ৰথমখন প্ৰাৰ্থীৰ তালিকা। এই তালিকাত প্ৰায় 200 প্ৰাৰ্থীৰ নাম সন্নিৱিষ্ট হ'ব। ৰাজ্যত ক্ৰমাগতভাৱে বৃদ্ধি সুৰাপাৰীৰ সংখ্যা ৰাজ্য চৰকাৰৰ সংগৃহীত ৰাজহৰ পৰা প্ৰকাশ এই তথ্য। কেউটীয়া 5 বছৰত চৰকাৰী সুৰাৰ পৰা 16,428 কোটি টকাৰ ৰাজহ সংগ্ৰহ। নুমলীগড়ত ভয়ংকৰ পথ দুৰ্ঘটনা, বাইক আৰু ট্ৰাকৰ মুখামুখি সংঘৰ্ষ, সংঘৰ্ষৰ পিছতে দপদপাই জ্বলি উঠিল বাইক, দুৰ্ঘটনাত প্ৰথমতে প্ৰাণ ৰখা বাইক আৰোহীৰ। জাগীৰোডৰ নৱনিৰ্মিত ৰেলৱে উড়ন সেতুত দুৰ্ঘটনা, ফুচকা ব্যৱসায়ীক মহতিয়াই নিলে এল্ট' বাহনে, গুৰুতৰভাৱে আহত ফুচকা ব্যৱসায়ী কৃষ্ণ পাল। দক্ষিণ শালমাৰাত মৰেল পুলিচিঙৰ ঘটনা, 4 যুৱকক লাঠিৰে প্ৰহাৰ, একাংশ লোকৰ সামাজিক মাধ্যমত ভাইৰেল সমগ্ৰ ঘটনা। শালমাৰাৰ সাধু ভাষা বজাৰত মৰেল পুলিচিঙৰ ঘটনা, সাধু ভাষা বজাৰলৈ ফুৰিবলৈ আহিছিল যুৱকজন। ইম্ফলত বৃহৎ পৰিমাণৰ ড্ৰাগছ জব্দ, শুল্ক বিভাগে চলোৱা অভিযানত জব্দ 9.59 কোটি টকা মূল্যৰ ড্ৰাগছ, ব্ৰাউন চুগাৰ, এম্ফেটেমাইন টেবলেটসহ আটক 2 সৰবৰাহকাৰীক। আৰক্ষীৰ জালত গুৱাহাটীৰ গণেশগুৰিৰ ইক্ৰাম হত্যাকাণ্ডৰ অভিযুক্ত বিপুল দাস নামৰ এটা অভিযুক্ত গ্ৰেপ্তাৰ, এতিয়া পলাতক গৌতম বসুমতাৰী নামৰ আন এটা অভিযুক্ত। গুৰুতৰভাৱে আহত ইক্ৰাম হুছেইনক লগে লগে দিছপুৰ পলিক্লিনিক হাস্পতালত ভৰ্তি কৰিছিল পৰিয়ালৰ লোকে। মঙলবাৰে দিনৰ 3 বজাত হাস্পতালত মৃত্যু হয় যুৱকজনৰ। ঘটনা সন্দৰ্ভত দিছপুৰ থানাত এজাহাৰ দাখিল কৰিছিল ইক্ৰামৰ পৰিয়ালে। নিশা গুৱাহাটী মহানগৰীত ভয়ংকৰ পথ দুৰ্ঘটনাত থিতাতে নিহত 2 আহত, আন 2 সংকটজনক অৱস্থাত আহত 2 ভৰ্তি জি এম চি এইচত। বিবৰুৱা কলেজৰ সমীপৰ উড়ন সেতুত এই দুৰ্ঘটনা। বিবৰুৱা উড়ন সেতুৰ তলত 2 মটৰ চাইকেলৰ মাজত হৈছিল মুখামুখি সংঘৰ্ষ। নিহত লোক 2 নাম ৰাকেশ দাস আৰু পৰমেশ্বৰ ডেকা। 12 ফেব্ৰুৱাৰীত সৰুপথাৰৰ ৰাজাপুখুৰী শ্যাম গাঁৱত নিশা কটাব মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই। বিজেপিৰ গাঁও চলো অভিযানৰ অংশ হিচাপে ৰাজাপুখুৰী শ্যাম গাঁৱত নিশা কটাব মুখ্যমন্ত্ৰী। বিজেপিৰ ৰাষ্ট্ৰীয় সভাপতি জে পি নাড্ডাই দলটোৰ সকলো কাৰ্যকৰ্তাকে গাঁৱত 24 ঘণ্টা কটাবলৈ নিৰ্দেশ দিছে। এই সময়ছোৱাত কাৰ্যকৰ্তাসকলে গাঁওবাসীৰ সৈতে সকলো আঁচনি বিষয়ে কথা পাতিব লাগিব। ভাৰত ম্যানমাৰ সীমান্ত নিৰ্মাণ কৰা হ'ব 1643 কিলোমিটাৰ জোৰা অভেদ্য সীমান্ত বেৰা। গৃহমন্ত্ৰী অমিত শ্বাহে মঙলবাৰে কেন্দ্ৰীয় চৰকাৰৰ এই সীমান্ত বেৰা নিৰ্মাণৰ কথা প্ৰকাশ কৰি কয় যে আন্তঃৰাষ্ট্ৰীয় সীমান্তত অভেদ্য সীমান্ত নিৰ্মাণ কৰিবলৈ বদ্ধপৰিকৰ মোদী চৰকাৰ। মোদী চৰকাৰৰ এই সিদ্ধান্তই ভাৰত ম্যানমাৰ সীমান্তৰ 16 কিলোমিটাৰ পৰ্যন্ত মুক্ত বিচৰণৰ সুবিধাৰ অন্ত পেলাব। উপযুক্ত নথিপত্ৰ ব্যৱহাৰৰ পিছতহে লাভ কৰিব এনে সুবিধা। এতিয়াৰে পৰা ভাৰত পাকিস্তান আৰু ভাৰত বাংলাদেশ আন্তঃৰাষ্ট্ৰীয় সীমান্তৰ লগতে ভাৰত ম্যানমাৰ তৃতীয়টো আন্তঃৰাষ্ট্ৰীয় সীমান্তৰে অনুপ্ৰৱেশ দুৰূহ হৈ পৰিব। গৃহমন্ত্ৰীগৰাকীয়ে প্ৰকাশ কৰা অনুসৰি 1643 কিলোমিটাৰ জোৰা অভেদ্য সীমান্ত বেৰা নিৰ্মাণৰ লগতে প্ৰতিক্ষণতে সীমান্তত নজৰ ৰাখিবলৈ সীমান্ত বেৰৰ সমীপত নিৰ্মাণ কৰা হ'ব তহলদাৰী পথ। উজনি অসমত অব্যাহত কয়লাৰ কলা বেহা। News18 অসম নৰ্থ ইষ্টৰ অনুসন্ধানত পোহৰলৈ আহিছে বিস্ফোৰক তথ্য। মাৰ্ঘেৰিটা আৰু লিডুৰ পৰা কয়লা কঢ়িয়াই অনা 1 ট্ৰাকে লিডুত দিব লাগে 82,000 টকাৰ এণ্ট্ৰি ফিজ। পাৰ্কিং ৰচিদ দি চিণ্ডিকেট চক্ৰ এখন ট্ৰাকৰ পৰা লুটি আছে 82,000 টকা। পাৰ্কিং ফিজ দিয়া ট্ৰাক গন্তব্যস্থল নোপোৱালৈকে আৰক্ষীকে ধৰি পৰীক্ষা নকৰে কোনো এটা বিভাগে। আমেৰিকাৰ চিকাগোত আক্ৰমণৰ বলি ভাৰতীয় ছাত্ৰ, 4 দুৰ্বৃত্তই আক্ৰমণ কৰি লুটপাত চলাই ছাত্ৰজনক। ছাত্ৰজন হায়দৰাবাদৰ মাজাহিৰ আলী বুলি জানিব পৰা হৈছে। গুৱাহাটী মহানগৰীত উপলব্ধ 29 টকা মূল্যৰ ভাৰত চাউল গুৱাহাটী পৌৰ নিগমৰ কাৰ্যালয়ত চৌহদত শুভাৰম্ভ কৰা হয় এই চাউল বিক্ৰী কাৰ্যসূচী। গুৱাহাটীত আৰম্ভ হোৱা এই 29 টকীয়া সুলভ মূল্যৰ চাউল আগন্তুক দিনত বিক্ৰী কৰা হ'ব ৰাজ্যৰ অন্যান্য জিলাসমূহতো। 5 কেজি আৰু 10 কেজিৰ পেকেটত উপলব্ধ হ'ব 29 টকীয়া ভাৰত চাউল। প্ৰায় 9 ঘণ্টা জুৰি চলোৱা প্ৰচেষ্টাৰ অন্তত বৰৱেলৰ ভিতৰৰ পৰা উদ্ধাৰ কৰা হ'ল 2 বছৰীয়া শিশু। গুজৰাটৰ জামনগৰৰ গোৰানা গাঁৱত মঙলবাৰী বিয়লি এক দুৰ্ঘটনাবশতঃ বৰৱেলৰ ভিতৰত সোমাই গৈছিল 2 বছৰীয়া শিশুটি। অবিশ্বাস্যভাৱে শুকাবলৈ লৈছে বিশাল ব্ৰহ্মপুত্ৰ। আমিনগাঁৱৰ পৰা কামাখ্যাৰ নামনিলৈ মৰুৰ সদৃশ পৰিৱেশ, সৰ্বকালৰ অভিলেখ ভাঙি শুকাইছে ব্ৰহ্মপুত্ৰ।
ভাৰতীয় সেনাৰ অগ্নিপথ আঁচনিৰ অন্তৰ্গত অগ্নিবীৰ পদৰ বাবে অসমত আৰম্ভ কৰিছে নিযুক্তি প্ৰক্ৰিয়া। যোৰহাট, মাজুলী, তিনিচুকীয়া, ডিব্ৰুগড়, গোলাঘাট, শিৱসাগৰ, চৰাইদেউ, ধেমাজি আৰু লখিমপুৰৰ অবিবাহিত পুৰুষ প্ৰাৰ্থীৰ পৰা বিচাৰিছে আবেদন। লগতে ভাৰতীয় সেনাই প্ৰকাশ কৰিছে দুটা হেল্পলাইন নম্বৰ। ইচ্ছুক প্ৰাৰ্থীয়ে 0776233136 আৰু 6901963193 নম্বৰত যোগাযোগ কৰিবলৈ আহ্বান। গুৱাহাটী আয়োজিত ইণ্ডিয়া এনাৰ্জি উইক 2024 প্ৰধানমন্ত্ৰী মোদীয়ে মুকলি কৰিলে 6-9 ফেব্ৰুৱাৰীলৈ গুৱাহাটী আয়োজিত ইণ্ডিয়া এনাৰ্জি উইক 2024। বিশ্বৰ তেল আৰু গেছ খণ্ডৰ সিদ্ধান্ত লওঁতাসকল এই সন্মিলনত একেখন চাদৰ তলতে মিলিত হৈছে। লিবিয়া, নাইজেৰিয়া, ছুডানৰ পেট্ৰলিয়াম মন্ত্ৰীৰ লগতে ঘানা, শ্ৰীলংকাকে ধৰি কেইবাখনো দেশৰ শক্তিমন্ত্ৰীয়ে ভাগ লৈছে। জাগিৰোডৰ প্ৰশাসনৰ উচ্ছেদ অভিযান। অসমত ঔদ্যোগিক উন্নয়ন নিগমে ক্ৰয় কৰা নগাঁও কাগজ কলা ভূমিত চলিল উচ্ছেদ অভিযান। কাগজ কলা ভূমিত ছেমি কণ্ডাক্টৰ নিৰ্মাণৰ এক বৃহৎ উদ্যোগ স্থাপনৰ বাবে ভাৰত চৰকাৰলৈ প্ৰস্তাৱ প্ৰেৰণ কৰিছে টাটা কোম্পানীয়ে। তাৰ পাছতে কাগজ কলা ভূমি বেদখলমুক্ত কৰিবলৈ তৎপৰতা জিলা প্ৰশাসনৰ। মেট্ৰৰে দিল্লী পৰিভ্ৰমণ কৰিলে ৰাষ্ট্ৰপতি দ্ৰৌপদী মুৰ্মুৱে। কটকটীয়া নিৰাপত্তাৰ মাজত মেট্ৰত ভ্ৰমণ কৰিলে ৰাষ্ট্ৰপতিগৰাকী। কামপুৰত মাটিৰ মালিক আৰু বেদখলকাৰীৰ মাজত খণ্ডযুদ্ধ। মাটি দখলক লৈ মালিক আৰু দখলদাৰীৰ মাজত খণ্ডযুদ্ধ। কামপুৰৰ বুঢ়াপতীয়া গাঁৱৰ এডোখৰ মাটি বিক্ৰী কৰিছিল এজন লোকক। পৰৱৰ্তী সময়ত মাটিৰ গৰাকী সীমা লস্কৰে দখল কৰি থকা মাটিৰ পৰা উঠি যাবলৈ কোৱাত গোজেই গজালি মেলাৰ দৰে হৈ পৰে হজৰত আলী। উপায়ন্তৰ হৈ সীমা লস্কৰে গাঁৱৰ ৰাইজক লগত লৈ হজৰত আলীয়ে বসবাস কৰি থকা ঘৰ উচ্ছেদ কৰে। 12 ফেব্ৰুৱাৰীত সৰুপথাৰত নৈশ যাপন কৰিব মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই। চৰকাৰৰ গাঁও চলো অভিযানৰ অন্তৰ্গত সৰুপথাৰ সমষ্টিৰ 1 নম্বৰ ৰজাপুখুৰীৰ শ্যাম গাঁৱত নৈশ যাপন কৰিব মুখ্যমন্ত্ৰীগৰাকীয়ে। পৰম্পৰাগত চাংঘৰত নিশাটো কটাব মুখ্যমন্ত্ৰী শৰ্মাই। মুখ্যমন্ত্ৰীৰ আগমনৰ পূৰ্বে অঞ্চলবাসীয়ে সুন্দৰকৈ সজাই পৰাই তুলিছে হামগাঁও, শ্যামগাঁও। টোপোলা ভাত, বইল মাছ, ভাপত দিয়া মাছ, পোৰা হাঁহৰ মাংস, মুৰ্গী মাংস পৰম্পৰাগত পিঠাৰে আপ্যায়ন কৰিব মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মা। বোকাঘাটৰ পাণবাৰী সংৰক্ষিত বনাঞ্চলত অঘটন। বনৰীয়া হাতীৰ আক্ৰমণত গুৰুতৰভাৱে আহত মহিলা বনকৰ্মী। বনকৰ্মীগৰাকীৰ নাম সংগীতা বৰা। চন্দ্ৰপুৰত ভয়ংকৰ ঘটনা। ৰেলৰ খুন্দাত নিহত এজন ব্যক্তিসহ 6টা পশুধন। নামনিমুৱা ৰাজধানী এক্সপ্ৰেছে মহতিয়ালে ব্যক্তিজনক। 3 বছৰ নহওঁতে 11 কোটি টকীয়া প্ৰকল্প বিকল হৈ পৰিল গুৱাহাটী মহানগৰীত। বৃহৎ বৃহৎ প্ৰকল্পৰ উন্মাদনাত হেৰাই গৈছে নেকি সৰু প্ৰকল্পৰ গুৰুত্ব। 2021 চনৰ 16 আগষ্টত উদ্বোধন কৰা হৈছিল 11 কোটি টকা ব্যয় সাপেক্ষে নিৰ্মাণ কৰা গাড়ী ৰখোৱা অত্যাধুনিক পাৰ্কিং আস্থানটো মুকলি কৰিছিল মুখ্যমন্ত্ৰী ডঃ শৰ্মাই। 3 বছৰ সম্পূৰ্ণ নহওঁতে আস্থানটোৰ যন্ত্ৰপাতি বিকল হৈ পৰিল। পৃথিৱীলৈ অহা দিন ধৰি এক দুৰাৰোগ্য ৰোগত আক্ৰান্ত হাজোৰ বাসী উৰগালৰ 12 বছৰীয়া এটি কিশোৰ নৰেন দাস নামৰ লোকজনৰ একমাত্ৰ পুত্ৰ সন্তানটি বিগত 11 বছৰে জটিল ৰোগত আক্ৰান্ত। জনস্বাস্থ্যৰ প্ৰতি তীব্ৰ ভাবুকি নমাই আনিছে এটা ডাম্পিং গ্ৰাউণ্ডে। ওদালগুৰি জিলাৰ টংলা চহৰৰ জাবৰ জোথৰসমূহ বৰজলাহ নামৰ গাঁওখনত বিগত 5 বছৰে পেলাই অহাৰ ফলত জাবৰ জোথৰৰ পৰা নিৰ্গত দুৰ্গন্ধই সৃষ্টি কৰিছে এক অবৰ্ণনীয় পৰিৱেশ। 24 লোকসভা নিৰ্বাচনৰ পূৰ্বে অভিনৱ সিদ্ধান্ত গ্ৰহণ। মৰিয়নীৰ এখন গাঁৱৰ বাসিন্দাৰ। চৰকাৰৰ গ্ৰাম্য উন্নয়ন আৰু দৰিদ্ৰ লোকৰ বাবে গ্ৰহণ কৰা চৰকাৰৰ অভিলাষী আঁচনিৰ পৰা বহু নিলগত ৰজাবাৰী গাঁওবাসী। গাঁওবাসীয়ে ভোট ভিক্ষা কৰিবলৈ যোৱা প্ৰতিনিধিৰ পৰা দলিলত লিখিতভাৱে গাঁওখনৰ উন্নয়নৰ বাবে ল'ব প্ৰতিশ্ৰুতি। ঢেকিয়াজুলি ৰাজচক্ৰৰ অন্তৰ্গত 1 নম্বৰ বসাশিমলু লাট নম্বৰ 30ৰ গাঁও প্ৰধান হজৰত আলীয়ে মিছন বসুন্ধৰাত চৰকাৰী ভূমিত বসবাস কৰা লোকক মাটিপট্টা দিয়াৰ নামত ব্যাপক ধন সংগ্ৰহ কৰাৰ অভিযোগ। ভাৰত বাংলা সীমান্তত কাইটীয়া টানৰ সীমা নিৰ্ধাৰণক কেন্দ্ৰ কৰি পুনৰ বিভাগত পৰিছে কৰিমগঞ্জ চহৰ। সীমান্তবাসী ৰাইজৰ মাজতো বিপদ। তিনিচুকীয়াত সদাব্যস্ত দৈনিক বজাৰত দুটাকৈ বিধ্বংসী অগ্নিকাণ্ড সংঘটিত হোৱাৰ পাছতো শিক্ষা লোৱা নাই একাংশ ব্যৱসায়ীয়ে। বৰ্তমানে অতি ব্যস্ততামূলক বজাৰখনৰ পদপথত একাংশ ব্যৱসায়ীয়ে ব্যৱসায়ৰ সামগ্ৰী ৰাখি দখল কৰি আছে। 9ম শ্ৰেণীলৈকে গণিত, বিজ্ঞান বিষয়, ইংৰাজী ভাষাত অধ্যয়নৰ ব্যৱস্থা কৰিবলৈ অসম চৰকাৰে লোৱা সিদ্ধান্তৰ বিৰুদ্ধে প্ৰতিবাদ। সদৌ অসম ছাত্ৰ সন্থাৰ শিৱসাগৰতো কালি পালন কৰে প্ৰতিবাদ। পদপথতে ৰোলাৰ স্কেটিঙত প্ৰশিক্ষণ লৈ বিশ্বজয়ৰ সপোন বাক্সাৰ কিশোৰৰ। ইউটিউবত ৰোলাৰ স্কেটিং চাই খেলিবলৈ আগ্ৰহী হৈছিল ভাস্কৰ মেধি। 9ম শ্ৰেণীত অধ্যয়নৰত ভাস্কৰ মেধিয়ে বিগত 5 বছৰ ধৰি ৰাজ্যৰ বিভিন্ন প্ৰতিযোগিতাত অংশ লৈ বাক্সা জিলালৈ সুনাম কঢ়িয়াই আনিবলৈ সক্ষম হৈছে। উত্তৰ গুৱাহাটী আৰু পাৰ্শ্বৱৰ্তী অঞ্চলৰ প্ৰতিখন পাহাৰতে দিনে নিশাই বনদস্যুৰ হাতোৰা। এফালৰ পৰা পাহাৰৰ বক্ষ ধ্বংস কৰি গৈছে এই বনদস্যুৱে।
55 লাখ আহোম জনগোষ্ঠীর লোক প্রতারণা করার ফল ভুগিব বিজেপি সরকারে। ডিগবৈত আটাসুর কেন্দ্রীয় সমিতিয়ে সংবাদমেল সম্বোধন করে প্রদান করে এই হুঙ্কার। গহপুর টকোবাড়িত আলি আয়েল রিগাঙর প্রস্তুতি, পর আপং বনুয়াত ব্যস্ত মিসিং ডেকা গাভরু জীয়রী বুয়ারী সকল। রাজ্যের ভিন্ন প্রান্তর মিসিং গাঁও সমূহ পূর্ণ প্রস্তুতি চলা পরিলক্ষিত হয়েছে। অসম সরকারের মাতৃভাষা বিরোধী সিদ্ধান্তর বিরুদ্ধে সোনারীর প্রতিবাদ, ষষ্ঠ শ্রেণীর পর গণিত আর বিজ্ঞান বিষয় ইংরাজিত পাঠদান করা সরকারের সিদ্ধান্তর বিরুদ্ধে সোনারীত সদৌ চৰাইদেউ জেলা ছাত্র সন্থার 13 ঘণ্টীয় অনশন কার্যসূচী রূপায়ণ। চাকরি নিয়মীয়াকরণের দাবিত বঞ্চিত শিক্ষকর প্রতিবাদত উত্তাল হল মহানগরী সচলর ধর্ণাস্থলী। ন্যায্য প্রাপ্তির দাবি তুলি সদৌ অসম প্রাদেশিককৃত শিক্ষানুষ্ঠানের পর বঞ্চিত শিক্ষক কর্মচারী সন্থার উদ্যোগত বুধবারের পর 3 দিনিয়া কার্যসূচীর অনশন কার্যসূচী রূপায়ণ করে বঞ্চিত শিক্ষক সকলে। আর হুজাইত বৃদ্ধি পাইছে চুরর উপদ্রব। হুজাই অসম দারুল হাদিস জয়নগর মাদ্রাসার দানপাত্র চুরি, মাদ্রাসা সম্মুখের পর চুরে উঠাই লৈ গল দানপাত্র, সিসি ক্যামেরাত বন্দী চুরিকাণ্ড দৃশ্য, ঘটনাক লৈ অঞ্চলজুড়ি তীব্র চাঞ্চল্য। আর এয়া আছিল দ্রুত সংবাদ, নমস্কার।